পিছে পৌরসভার জাবৰৰ ডোম সদৰৰ সাপ্তাহিক বজাৰতে পৰি ৰল যি সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বচ্ছতাক এক মিছন হিচাপে লৈ স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰিছে সেই সময়তে ধেমাজি পৌরসভাত চলিছে অস্বচ্ছ ধেমাজি অভিযান ধেমাজি পৌরসভার এলেকাৰ অধীনৰ ধেমাজি নগৰৰ মাজমজিয়াৰ এক নং ৱাৰ্ড এতিয়া পৰিণত হৈছে ডাম্পিং গ্ৰাউণ্ডলৈ আৱাসিক অঞ্চলটোৰ মাজমজিয়াত পৌরসভাই নগৰখনৰ সমস্ত আৱৰ্জনাসমূহ পেলোৱাৰ লগতে মৃত পশু পক্ষীৰ শৱদেহ পেলোৱাৰ ফলত অঞ্চলটোৰ ৰাইজে এক পুতিগন্ধময় পৰিৱেশত জীৱন কটাবলগীয়া হৈছে বছৰ বছৰ ধৰি দল সংগঠন স্থানীয় ৰাইজে ইয়াৰ বিৰুদ্ধে বিভিন্ন সময়ত প্ৰতিবাদ কৰি আহিছে যদিও এইবোৰলৈ কাণ সাৰ নাই ধেমাজি জিলা প্ৰশাসনৰ আৰু এই মুহূৰ্তত মন বিকাশ বৰগোহাঁই আছে ধেমাজিৰ পৰা পোনপটীয়াকৈ মন বিকাশ আমি আপোনাৰ কাষলৈ আহিছোঁ পৌৰসভাৰ নিৰ্বাচন পুনৰ আহি আছে গতিকে দেখিবলৈ পোৱা গৈছে যে পুনৰ ধেমাজিবাসী ৰাইজে যেনেধৰণৰ এক পৰিৱেশত আছিল সেই পৰিৱেশতে থাকিব লাগিব নেকি যে এক নতুন বাৰ্তা কঢ়িয়াই আনিব এইবাৰ নিৰ্বাচনে কি কয় ধেমাজিবাসী ৰাইজে কি পৰিস্থিতি এই মুহূৰ্তত হয় নিশ্চয়কৈ অস্মিতা আমি এই মুহূৰ্তত পোনপ্ৰথমে এটা পৰিৱেশ দেখাব বিচাৰিছোঁ যে ধেমাজি পৌৰসভাৰ এক নং ৱাৰ্ডত এয়া এখন আচলতে সাপ্তাহিক বজাৰ আৰু এই সাপ্তাহিক বজাৰ বৰ্তমান ধেমাজি পৌৰসভাৰ কিন্তু ডাম্পিং গ্ৰাউণ্ডলৈ পৰ্যবেক্ষিত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে যে ধেমাজি পৌৰসভাই যে বিগত কাৰ্যকালৰ প্ৰায় পাঁচটা ছটা বছৰ উকলিল পুনৰ ছয় মাছত অনুষ্ঠিত হ'ব পৌৰসভাৰ নিৰ্বাচন কিন্তু পৌৰসভাৰ নিৰ্বাচনৰ তাৎক্ষণিক কিন্তু ধেমাজিৰ যি সাপ্তাহিক বজাৰ এই যিখন সাপ্তাহিক বজাৰ প্ৰতি সপ্তাহত আচলতে দুটা দিন বা আচলতে দেওবাৰ আৰু বৃহস্পতিবাৰত সাপ্তাহিক বজাৰ হয় কিন্তু ইয়াত যিধৰণৰ এটা পৰিৱেশ এই পুতিগন্ধময় পৰিৱেশত কিন্তু যিসকল বিক্ৰেতা আৰু ক্ৰেতা আছে তেওঁলোকে কিন্তু প্ৰতিদিনে আচলতে বৃহস্পতিবাৰ আৰু দেওবাৰ তেওঁলোকে বজাৰলৈ আহে তেনে মুহূৰ্তত কিন্তু এনেধৰণৰ এটা পৰিৱেশৰ পৰা কি এই যিটো অঞ্চল এই অঞ্চলটোত যিধৰণে আচলতে এখন আচলতে বি এড কলেজ আছে সমান্তৰালভাৱে এটা আৱাসিক এলেকা নগৰৰ যিসকল আচলতে মুধা ফুটা ব্যক্তি বুলি কোৱা যায় সেইসকল ব্যক্তি কিন্তু এইটো ৱাৰ্ডতে আছে ইয়াতে এই ৱাৰ্ডতে বিগত কাৰ্যকালৰ নগৰপালিকা সভাপতি আছিল আৰু বৰ্তমান ধেমাজি পৌৰসভাৰ দহটা ৱাৰ্ডৰ কিন্তু এক নং ৱাৰ্ডৰ ধেমাজি নগৰপালিকাৰ যিসমূহ আচলতে জাবৰ আছে সেই সমগ্ৰ জাবৰসমূহ কিন্তু ধেমাজি পৌৰসভাৰ কিন্তু এক নং ৱাৰ্ডত পেলোৱা হয় আৰু যাক লৈ বাৰে বাৰে ধেমাজিৰ বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল আৰু প্ৰতিবাদ সাব্যস্ত কৰি অহাৰ পিছতো কিন্তু গা নললে জিলা প্ৰশাসন অথবা পৌৰসভাৰ বিগত কাৰ্যকাল পাৰ হ'ল পুনৰ নিৰ্বাচন আহিল এগৰাকী সচেতন ব্যক্তি হিচাপে কি ক'ব এই মুহূৰ্তত আকৌ নিৰ্বাচন পালেহি পুনৰ প্ৰতিশ্ৰুতি দিব কি হ'ব এইবাৰ যিহেতু আপোনালোকে জানে কেন্দ্ৰত বিজেপি নেতৃধীন চৰকাৰ অসমত ৰাজ্যত বিজেপি নেতৃধীন চৰকাৰ আৰু ধেমাজি পৌৰসভাখন বিজেপি নেতৃধীনতে আছিলে আৰু যি বিজেপি নেতৃধীন চৰকাৰখনে স্বচ্ছ ভাৰতৰ কথা কয় সেই পৌৰসভা বিজেপি নেতৃধীন থকাৰ পাছতো তেখেতলোকে এনেকুৱা এখন ধেমাজিক বজাৰ উপহাৰ দিলে যিখন স্বচ্ছ ভাৰতে ঢুকি নোপোৱা আজি সপ্তাহত দুটা বাৰত এই বজাৰখন অনুষ্ঠিত হয় বৃহস্পতিবাৰ আৰু দেওবাৰ তাৰ পাছতো কিন্তু তেখেতলোকৰ কাণহাৰ নাই ইয়াতে এখন বি এড কলেজ আছে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগেদিয়ে যাবলগীয়া হয় কিন্তু ইয়াত শৈক্ষিক পৰিৱেশ নাইকিয়া হৈছে সুস্থ বাতাৱৰণ নাইকিয়া হৈছে তাৰ লগতে ইয়াত এটা আপোনাৰ কালী মন্দিৰ আছে বাসীসকল আছে তাৰ পাছতো তেখেতলোকে ইয়াত যিসমূহ ধেমাজিৰ আৱৰ্জনা সেইসমূহ আনি ইয়াত উক্ত স্থানত পেলোৱাৰ পাছত এটা অপৰিৱেশৰ সৃষ্টি হৈছে যাৰ ফলত ইয়াৰ জনসাধাৰণত এটা অচিন ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে অসম জাতীয়তাবাদী যুৱ পৰিষদেই হওক অন্যান্য দল সংগঠনেই হওক ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে যদিও যি সময়ত প্ৰতিবাদ হয় সেই সময়ত তেওঁলোকে এই আৱৰ্জনাসমূহ ইয়াৰ পৰা আঁতৰাৰ ব্যৱস্থা কৰে কিন্তু যেতিয়াই ইয়াৰ সংগঠনসমূহে ইয়াৰ ওপৰত মাত নেমাতে তেতিয়া পুনৰবাৰ তেওঁলোকে আগৰ কদৰ্য ৰূপলৈ ঘূৰি আহে সেইকাৰণে আমি ইয়াক আহ্বান জনাইছোঁ যিসকল পৌৰসভাত অংশগ্ৰহণ কৰিব সেইসকলে ইয়াৰ যি আৱৰ্জনাসমূহ সম্পূৰ্ণ নিষ্কাশনৰ এটা ব্যৱস্থা কৰিব আৰু নহ'লে তেওঁলোকে যদি যি মূল্যবোধৰ ৰাজনীতি আছে সেই মূল্যবোধৰ ৰাজনীতিৰ ওপৰত থাকি মিছা আশ্ৰয় নোলোৱাকৈ তেওঁলোকে যেন প্ৰতিদ্বন্দ্বীয়ে আগবঢ়ায় তেওঁলোকৰ প্ৰতি আমাৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ হয় নিশ্চয়কৈ এগৰাকী সচেতন ব্যক্তি মই পুনৰবাৰ এটা দৃশ্য দেখুৱাই অনুৰোধ কৰিছোঁ যে ধেমাজি পৌৰসভাৰ এইটো এটা প্ৰকীপথ আৰু প্ৰকীপথটোৰ ওপৰত এনেধৰণে যিধৰণে জাবৰ পেলোৱা হৈছে বজাৰ নগৰখনৰ সমগ্ৰ বজাৰ আচলতে জাবৰসমূহ যিধৰণে ইয়াৰে লৈ অহা হয় আৰু লৈ অহাৰ পিছত কিন্তু এই ডাম্পিং গ্ৰাউণ্ড আছে ধেমাজি পৌৰসভাৰ প্ৰায় 16 বিঘাকৈ মাটি আছে ধেমাজি মৰিদলত আৰু তেনেস্থলত চৰকাৰীভাৱে পুঁজি অভাৱ নোহোৱা বুলি কোৱা চৰকাৰখনে কিন্তু প্ৰকৃতাৰ্থত এই অঞ্চলত যিধৰণে ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰিব লাগিছিল সেই অঞ্চলটো ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ পিছত কিন্তু আজিলৈকে নিৰ্মাণ কৰিব লাগিছিল কিন্তু নকৰিলে তাৰ পৰিস্থিতি কিন্তু আমি আন এখনকৈ ব্যক্তি আছে পুনৰ নিৰ্বাচন আহিছে বা আপোনালোকৰ ওচৰলৈ ভোট বিচাৰি বা যিসকল প্ৰতিনিধি আহিব তেওঁলোকে প্ৰতিশ্ৰুতি দিব যে ধেমাজি পৌৰসভাৰ যাবৰ সময়তো আনিব ইয়াতে আৱাসিক এলেকা ইয়াতে অতিৰিক্ত উপায়ুক্ত এটা কোৱাৰ্টাৰ আছে বা চৰকাৰী কাৰ্যালয় আছে কেইবাটাও কি হৈছে প্ৰকৃততে কিয় আচলতে ধেমাজি এই নগৰৰ পৰা মাজমজিয়াৰ পৰা এনেধৰণৰ যাবৰ আজিলৈকে নাটৰিল প্ৰায় 10টা বছৰ উকলিল
আসলতে এটু আমার যখন মানে টাউন কমিটির চেয়ারম্যান আছিল কেউ আসলে অকর্ম এজন ব্যক্তি আছিল যার কারণে এটু কাম করা নাই আজি আজি তারিখলকে এইবিলাক মানে যাব আঁতরবলে চেষ্টা করা নাই আর মানে কি হয় ইয়ার লগতে মানে আর একটা মানে কথা আছে তার মানে কি হল ইয়ার লগতে মানে কি হল যখন ইয়ার আগর প্রতিনিধি আছিল জনপ্রতিনিধি তেওঁলোকৰ অকর্মৰ ফলতে আজি এই যাবরবিলাক ইয়াত এনেকুৱা দম খাই পড়ে আছে কি কব এই মতো কি দেখিছে আর কেন একটা পরিবেশ কেন ধরনের মানে মানুষ চিন্তা করছে ইয়াতো মানুষের যে অবস্থা ইয়াত মানে বেশি সংকোচজনক মানে মানুষের আহিলে নাক কোচায় কিন্তু বিজেপি নেতৃত্বাধীন সরকারখনের অধীনত ইয়াত পৌরসভার দখলত তেখেতলোকে আসলে তেখেতলোকে জনার উচিত যে মানে কি অর্থ লালসায় সোণর মৃত্যু গঢ়িব পারে কিন্তু অর্থয়েদি মানুষের জীবনদান দিব নোৱাৰে গতিকে বিজেপিক এইবার এহিউকানি দিবর কারণে আমার ইয়াত প্রায়বিলাকে শিক্ষিত মানুষ আছে কোনো টকার লালসায় দি যাতে তেখেতলোকে পরচনা করে আর ভেরনিয়া কোনোবা প্রার্থীক আনি ইয়াত যাতে তেখেতলোকে জয়যুক্ত করে নি তেখেতলোকে টকার ক্ষমতা যি করেছে তেখেতলোকে বুঝা উচিত সাদ্দাম হুসেনে গাঁতর তলত সুমায়ু রক্ষা পোৱা নাছিলে গতিকে এইবার বিজেপি সেই টকার যে দানলবর টোপোলা টকার যে দানলবর টোপোলা তেখেতলোক টকার যে ক্ষমতা লাভ করবলে বিচাৰিছে গতিকে ইয়াতে দেখা পাও যে টাউনের মাজমজিয়াতে মানে ইয়াতে এক্সাইজ অফিস আছে ইয়াত কালী মন্দির আছে ইয়াত শিব মন্দির আছে আর বিভিন্ন ধরনের ধর্মীয় অনুষ্ঠান ইয়াতে আছে আর প্রায়বিলাক অফিস আছে গতিকে ইয়াতে যদি এনেকুৱা অবস্থা হয় গতিকে বিজেপিয়ে এইবার এহিকনি পাওক প্রকৃত মেধা সম্পন্ন যোগ্য প্রার্থীক এইবার নির্বাচন জয়যুক্ত করবর কারণে ইয়ার রাইজক মানে অনুরোধ জানাইছো হয় এক নম্বর ওয়ার্ডত এই সকল সচেতন ব্যক্তি আর আমি কোথাও যে পুনর্বার ধেমাজি পৌরসভার এনে ধরনের কদর্যময় একটা পরিবেশ আর এইবার নিশ্চিতভাবে এক নম্বর ওয়ার্ডর যাক প্রার্থী হব ভারতীয় জনতা পার্টি হোক বা অন্য দলের হোক কিন্তু একটা বৃহৎ প্রত্যাহ্বানের সম্মুখীন হব লাগবে এনে ধরনের একটা কদর্যময় পরিবেশে ধেমাজিত একটা অস্বাস্থ্যকর পরিবেশ গড়ে তুলিছে আর এই অস্বাস্থ্যকর পরিবেশের মধ্যে যে ধরনের এই সকল লোকের দিন পার করবলগা হয়েছে তেনেস্থলত কিন্তু এই দিন পার করবলগা অবস্থাটে প্রকৃতার্থত সূচাইছে যে নরেন্দ্র মোদী যে স্বচ্ছ ভারতের সপোন গান্ধী স্বরাজর যে সপোন আসলে নির্মল অসমৰ সপোন দেখিছিল বিগত কার্যকালত কেনে ধরনের কিন্তু তেনেস্থলত ভারতীয় জনতা পার্টি দখলত থাকা ধেমাজি নগরপালিকায় যা করে গেল আর বর্তমান যি আসলে আগত নির্বাচন আহি আছে আর নির্বাচনের প্রাক্ষণত সচেতন ব্যক্তিসকলে কৈছে যে এইবার কিন্তু ভারতীয় জনতা পার্টি যখন প্রতিনিধি ইয়াতে নির্বাচন অবতীর্ণ করাব বিচাৰিছে বা নতুনকৈ যি সকল রাজনৈতিক দল আছে বা নতুন যি সকল প্রার্থী কিন্তু নিশ্চয় কমল বিকাশ ধন্যবাদ জানাইছো আপোনালৈ আর এনেদরে এতিয়া ডাম্পিং গ্রাউন্ডলৈহে পরিচালিত হয়েছে ধেমাজি নগর যাক লৈ বিভিন্ন মহলত অসন্তুষ্টি ব্যক্ত করা পরিলক্ষিত হয়েছে পৌরসভা নির্বাচন সমাগত গতিকে পৌরসভা নির্বাচনত ইয়ার উচিত প্রত্যুত্তর দিবলৈ সাজু হয়ে আছে এবার ধেমাজিবাসী।